মৰমৰ ছাত্র ছাত্রীসকল তোমালোক সকলোকে আমাৰ চেনেললৈ স্বাগত জনাইছো। নমস্কাৰ। আৰম্ভ কৰো হা ইংৰাজীৰ অষ্টম শ্ৰেণীৰ লেছন 2 বাল গংগাধৰ তিলক ফাদাৰ অফ ইণ্ডিয়ান নেচনেল মুভমেণ্ট। তেতিয়াহ'লে কুৱেশ্যন নম্বৰ 1 টু চাওঁ আহা। ৱেৰ ৱাজ বাল গংগাধৰ তিলক বৰ্ণ? বাল গংগাধৰ তিলকৰ জন্ম ক'ত হৈছিল? বাল গংগাধৰ তিলক ৱাজ বৰ্ণ এট ৰত্নগিৰি ইন মহাৰাষ্ট্ৰ। বাল গংগাধৰ তিলকে মহাৰাষ্ট্ৰৰ ৰত্নগিৰিত জন্মগ্ৰহণ কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ যিসকলে আজি পোনপ্ৰথমবাৰৰ বাবে চেনেলটোলৈ আহিছা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে কাষতে থকা বেল আইকনটো অন কৰি অল ন'টিফিকেশ্যন অন কৰিবা, যাতে এনেধৰণৰ ভিডিঅ' দিলে পোনপ্ৰথমতে তুমি চাবলৈ পোৱা। লগতে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু তোমাৰ সহপাঠীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। কুৱেশ্যন নম্বৰ 2, হোৱাট কাইণ্ড অফ ষ্টুডেণ্ট ৱাজ বাল গংগাধৰ? বাল গংগাধৰ কেনেকুৱা ধৰণৰ ছাত্ৰ আছিলে? বাল গংগাধৰ তিলক ৱাজ এ ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট এণ্ড হি ৱাজ ভেৰি গুড এট মেথমেটিক্স। বাল গংগাধৰ তিলক এজন মেধাৱী ছাত্ৰ আছিল আৰু তেওঁ অংকত বা গণিতত বৰ ভাল আছিল। হোৱেন ডিড বাল গংগাধৰ তিলক পাছ দ্য মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন? বাল গংগাধৰ তিলকে কেতিয়া প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল? বাল গংগাধৰ তিলক পাছ দ্য মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন 1872। বাল গংগাধৰ তিলকে 1872 চনত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল। হাউ একৰ্ডিং টু তিলক কেন গুড চিটিজেন বি মোল্ডেড? তিলকৰ মতে ভাল নাগৰিকসকলক কেনেকৈ আকাৰ দিব পৰা যায়? একৰ্ডিং টু তিলক গুড চিটিজেন কেন বি মোল্ডেড থ্ৰু গুড এডুকেশ্যন। ভাল তিলকৰ মতে ভাল নাগৰিকসকলক ভাল শিক্ষাৰ দ্বাৰা বা ভাল শিক্ষাৰ জৰিয়তে এটা আকাৰ দিব পৰা যায়। হু অৰ্গেনাইজ দ্য ডেকান এডুকেশ্যন ছ'চাইটি? ডেকান শিক্ষা সমাজ কোনে সংগঠিত কৰিছিল? গংগাধৰ তিলক এণ্ড এ ফিউ অফ হিজ ক্লাছমেটছ অৰ্গেনাইজ দ্য ডেকান এডুকেশ্যন ছ'চাইটি। গংগাধৰ তিলক আৰু তেওঁৰ কেইগৰাকীমান সহপাঠীয়ে ডেকান এডুকেশ্যন ছ'চাইটি বা ডেকান শিক্ষা সমাজৰ সংগঠন বা সংগঠিত কৰিছিল। ৱাই ৱাজ ইট ছেট আপ? ইয়াক কিয় প্ৰতিষ্ঠা কৰা হৈছিল? ইট ৱাজ ছেট আপ টু ইম্প্ৰুভ দ্য কোৱালিটি অফ এডুকেশ্যন। ইয়াক শিক্ষাৰ মানদণ্ড উন্নত কৰাৰ বাবে প্ৰতিষ্ঠা কৰা হৈছিলে। এণ্ড টু টিচ ইয়ং ইণ্ডিয়ান নেশ্যনেলিষ্ট আইডিয়াছ থ্ৰু এন এম্পেচিছ অন ইণ্ডিয়ান কালচাৰ। আৰু ভাৰতীয় ডেকাসকলক ভাৰতীয় সংস্কৃতিৰ ওপৰত বিশেষ গুৰুত্ব দি জাতীয়তাবাদী আদৰ্শেৰে বা আদৰ্শৰ জৰিয়তে শিকাবলৈ প্ৰতিষ্ঠা কৰা হৈছিল। হু এষ্টাব্লিছ ফাৰ্গুচন কলেজ ইন ৱেন? কোনে ফাৰ্গুচন কলেজ প্ৰতিষ্ঠা কৰিছিল আৰু কেতিয়া? The Deccan Education Society established Ferguson College in 1885. Deccan Education Society e 1885 sanat Ferguson College protistha korisil. Name to weekly started by Bal Gangadhar Tilak. Bal Gangadhar Tilak e arambha kara dukhon saptahik batri kagotor naam likha. Bal Gangadhar Tilak started two weeklies Kesari and Maharatna. Bal Gangadhar Tilak e dukhon saptahik batri kagot আৰম্ভ কৰিছিল কেশৰী আৰু মহাৰাত্তা। হোৱেন ডিড তিলক জইন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ? কেতিয়া তিলকে ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰিছিল? এইটো হৈছে আই নম্বৰৰ উত্তৰ। তিলক জইন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইন 1890। তিলকে 1890 চনত ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো আছে, হোৱেন ডিড দ্য ব্ৰিটিছ কলনিয়েল অথৰিটিজ কল তিলক ফাদাৰ অফ দ্য ইণ্ডিয়ান আনৰেষ্ট? কেতিয়া ব্ৰিটিছ ঔপনিৱেশিক কৰ্তৃত্বই তিলকক ফাদাৰ অফ দ্য ইণ্ডিয়ান আনৰেষ্ট বুলি কৈছিল? দ্য ব্ৰিটিছ কলনিয়েল অথৰিটিজ কল তিলক ফাদাৰ অফ ইণ্ডিয়ান আনৰেষ্ট ইন 1890। 1890 চনত ব্ৰিটিছ ঔপনিৱেশিক কৰ্তৃত্বই তিলকক ফাদাৰ অফ ইণ্ডিয়ান আনৰেষ্ট বুলি কৈছিল। হাউ ডিড তিলক স্পেণ্ড হিজ টাইম ইন প্ৰিজন ইন মাণ্ডালে? মাণ্ডালেত থকা কাৰাগাৰত থকা কালত তিলকে কেনেদৰে সময় পাৰ কৰিছিল? তিলক স্পেণ্ড হিজ টাইম ইন মাণ্ডালে প্ৰিজন বাই ৰিডিং এণ্ড ৰাইটিং। তিলকে মাণ্ডালে জেলত থকা বা কাৰাগাৰত থকা সময়ত পঢ়া শুনা কৰি আৰু লিখা মেলা কৰি সময় পাৰ কৰিছিল। তাৰ পিছৰ প্ৰশ্নটো চাওঁ আহা। হোৱাট ডাজ দ্য ৱৰ্ড লোকমান্য লিটাৰেৰী মিন? আক্ষৰিকভাৱে লোকমান্য শব্দটোৰ অৰ্থ কি? The word Lokamanya literally means accepted by the people as a leader. Lokamanya shabdatur akkharik bhabe artha hobo manuhar dara neta hisabe
লোৱা, অৰ্থাৎ মানুহে তেওঁক নেতা হিচাপে গ্ৰহণ কৰে। নেক্সট নম্বৰটো আছে লাষ্ট, ৱেন ডিড তিলক ব্ৰেথ হিজ লাষ্ট, তিলকে কেতিয়া শেষ নিশ্বাস ত্যাগ কৰিছিল। তিলক ব্ৰেথ হিজ লাষ্ট অন অগষ্ট 1, 1920, তিলকে আগষ্ট 1, 1920 চনত শেষ নিশ্বাস ত্যাগ কৰিছিল। তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টো ইমানতে শেষ হ'ল। তোমালোকক পুনৰ আৰু এটা ভিডিঅ'ত লগ পাম। এই ভিডিঅ'টোতে তোমালোকক এই যিটো লেচন আছে, এই লেচনৰ এক্সপ্লেনেশ্যন ভিডিঅ'টোৰ লিংক দিয়া আছে। আৰু কিবা জানিব লগা থাকিলে বা তোমালোকৰ কিবা ক'বলগীয়া থাকিলে এই ভিডিঅ'টোৰ কমেণ্ট বক্সত কৰিব পাৰিবা।